আজি 1 মাহ গ'ল আপোনাৰ মই বিদেশত গৈছিলোঁ। বিদেশত যোৱাৰ পাছত মইতো তেখেতক পইচা কৰিতো দি আছোঁ, আগতেও দিছোঁ, কোনো হাইক স্কেল নাই, কোনো হেৰি এটা নাই, খুব ধুনীয়াকৈ সংসাৰ চলি গৈ আছে। আৰু তেখেতো মানুহৰ লগত কথা পাতিছে যে মই যোনটো ঘৰত আহিছোঁ খুব ভাল, তেখেতৰ শহুৰ শাহুৰিও মোক খুব মৰম কৰে বা মোৰ মানুহে মোক খুব মৰম কৰে। তাৰপাছত এনেকুৱা গৈ আছে 1 মাহ গ'ল। এই 7 তাৰিখ সন্ধিয়া 6টা চাৰে 6টা বজাতেই ঘটনা হ'ল আপোনাৰ, হঠাৎ মানুহ নাই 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 কোন নাই মোৰ মানুহজনী নাই। আচ্ছা নাই, তেতিয়া আমি বিচাৰিছোঁ, মইতো ঘৰত নাই, মা দেউতাই ভাই ভণ্টিবিলাকে ইফালে সিফালে বিচাৰিছে, ক'ৰবাত গ'ল নেকি ক'ৰবাত গ'ল নেকি। তেনে এদিন চাইছোঁ, চাই পেলাই দেখিছোঁ নাই, কোনো সন্ধান পোৱা নাই। তাৰপাছত আমি থানাত এজাহাৰ এটা দিছোঁ, থানা এজাহাৰ দিয়াৰ পাছত কৈছে কল কৰিব, মোবাইল নম্বৰো ৰাখিছে। এতিয়া মানে মানুহটো মানে খুব ভাল হয়, যাতে বিচাৰি উলিয়াব পাৰিলে খুব ভাল হয়। ল'ৰা ছোৱালীকেইটা চাকি ল'ৰা ছোৱালী আছে ওচৰত, কেইটা আছে ল'ৰা ছোৱালী? দুজন কিমান বয়সৰ? ডাঙৰ ল'ৰাটো হ'ল আপোনাৰ 8 বছৰ, সৰুটো হ'ল 4 বছৰ। 4 মাহ আগত কল এটা আহিছিলে ৰং নম্বৰ, অহাৰ পাছত আপোনাৰ তেখেতে নিজেই মোক কৈছে যে এনেকুৱা এনেকুৱা মোক ৰং নম্বৰ কল এটা আহি আছে, ক'ল ল'ৰা কি কথা চোৱাচোন নম্বৰটো। তাৰপাছত মই নম্বৰটো মই লৈছোঁ, লৈ পেলাই মই নিজে কল কৰিছোঁ। কল কৰি পেলাই মই কৈছোঁ মানুহটোক, বোলে তোমাৰ ঘৰ ক'ত, তোমাৰ নাম কি, তুমি এনেকুৱা এনেকুৱা কল এটা কৰি আছা, তেখেতৰ ল'ৰা ছোৱালী আছে 2টা, তুমি এনেকুৱা কল নকৰিবা, যদি এনেকুৱা কল কৰা মানুহে শুনিলেও বেয়া পাব, তোমাৰো যদি এজনে দেখা পায় মানুহে বেয়া ক'ব। তেতিয়াহ'লে মই অনুৰোধ কৰি পেলাই তোমাক কৈছোঁ তুমি এনেকুৱা কল এটা নকৰিবা, খুব ভাল হয়, মই তোমাক বাৰে বাৰে অনুৰোধ কৰি কৈছোঁ। তেখেতে মোক কৈছে বোলে হ'ব, তো মই চাম বুলি এনেকুৱা বুলি কৈছে। তাৰপাছতো আৰু ইয়াৰ পাছতো আৰু কোনো এটা হেৰি নাই, মই গমগতি পোৱা নাই, ফোন অহা যোৱা মই গমগতি এটাও পোৱা নাই। কিজানো তলে তলে থাকিলে থাকিবও পাৰে। সেই ল'ৰাটো, যিটো ল'ৰাটো ফোন কৰিছিলে, সেই ল'ৰাটোৰ নাম হ'ল আপোনাৰ ইক্ৰামুল, ইক্ৰামুলি নাম হয়। এতিয়া তেখেতৰ ঘৰো হ'ল আপোনাৰ হেৰি এই জুৰিফাৰ, বৰপানী জুৰিফাৰ বুলি কয়। তেখেতে খুৰা মোৰ লগত নিজে কথা পাতিছে, তেখেতে আকৌ একেলগত এই কেৰেলা বিদেশত থাকে, কিন্তু ইয়াত এটা সন্দেহ হয়। তথাপি মই দেখা নাই, জানা নাই, তেখেতকতো ডাইৰেক্টলি ক'ব নোৱাৰোঁ। বিচাৰি যদি আৰক্ষীয়ে যদি বিচাৰি যদি ওলাব পাৰে আমাৰ